নমস্কার, টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে যোৰাবাটৰ হস্তিনাপুৰত। এখন ডাম্পাৰে কেইবাখনো বাহনক মহতিয়াই লৈ যোৱাৰ খবৰ আহি পৰিছে। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। যোৰাবাটত কেইবাখনো বাহনত খুন্দা মাৰিছে ডাম্পাৰে, আহত হৈছে এজন স্কুটি আৰোহী। হস্তিনাপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। প্রথমে এখন ডাম্পারে এখন স্কুটিত খুন্দা মরার খবর আহি পৰিছে। গুৱাহাটীৰ পৰা যোৰাবাট অভিমুখে গৈ থকা এখন ডাম্পারে প্রথমে এখন স্কুটিক মাৰিছে খুন্দা, আৰু খুন্দা মৰাৰ পাছতে নিয়ন্ত্রণ হেৰুৱাই স্কুটিখনে খুন্দা মাৰিছে এখন এল্টো বাহনত। প্ৰথমজ যোৰাত এল্টো বাহনখনত খুন্দা মৰাৰ পাছতে এল্টো বাহনখনে খুন্দা মাৰিলে গাখীৰ অনা নিয়া কৰা এখন মেজিকত। ৰঙামাটি কঢ়িওৱা ডাম্পাৰৰ বাবে সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা। গুৱাহাটীৰ পৰা যোৰাবাট অভিমুখী আছিল বাহনকেইখন। ভয়ানক দুৰ্ঘটনাত আহত হৈছে এগৰাকী মেজিক চালক। গাখীৰ অনা নিয়া কৰা মেজিকখনৰ মেজিক চালকগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, আৰু স্কুটি আৰোহীগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহি পৰিছে। বহু দূৰলৈ উফৰি পৰিছে ডাম্পাৰৰ চালকজন। এটা বিগ ব্ৰেকিং নিউজ টাইম এইটৰ দৰ্শকসকলক জনাইছোঁ। গুৱাহাটীৰ পৰা যোৰহাট অথবা যোৰাবাট অভিমুখী আছিল বাহনকেইখন। কেতবোৰ দৃশ্যাংশ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছোঁ। এয়া দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছৰ দৃশ্যাংশ, য'ত ৰঙামাটি কঢ়িওৱা এখন ডাম্পাৰে প্ৰচণ্ড জোৰত এখন স্কুটিক খুন্দা মাৰিছিল, আৰু প্ৰচণ্ড জোৰত স্কুটিখনত খুন্দা মৰাৰ পাছতেই চিটিকি গৈ স্কুটিখনে খুন্দা মাৰিছিল এখন এল্টো বাহনত, আৰু এল্টো বাহনখনত প্ৰচণ্ড জোৰত স্কুটিখনে খুন্দা মৰাৰ পাছতেই এল্টো বাহনখনে প্ৰচণ্ড জোৰত খুন্দা মাৰিলে এখন গাখীৰ অনা নিয়া কৰা মেজিক ভেনত। আৰু এটা পথ দুৰ্ঘটনাতেই কেইবাখনো বাহন ভাঙি চুৰমাৰ হোৱাৰ খবৰ আহি পৰিছে। কেইবাগৰাকী লোক আহত হোৱাৰ খবৰ এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক জনাইছোঁ। দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছত দুৰ্ঘটনাত পতিত হোৱা বাহনসমূহৰ দৃশ্যাংশ এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক দেখুৱাই দিছোঁ। এইখন বগা ৰঙৰ এল্টো বাহনখনৰ দৃশ্যাংশ, আৰু আনহাতে গাখীৰ অনা নিয়া কৰা এইখন মেজিকৰ দৃশ্যাংশ। এইখন মেজিকত প্ৰচণ্ড জোৰেৰে স্কুটিখনে খুন্দা মাৰিছিল এখন ডাম্পাৰে। প্ৰচণ্ড জোৰত এখন স্কুটিক খুন্দা মাৰিছিল, আৰু সেই স্কুটিখনে এখন বগা ৰঙৰ এল্টোক খুন্দা মাৰিছিল, আৰু বগা ৰঙৰ এল্টোখনে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰিছিল গাখীৰ অনা নিয়া কৰা এখন মেজিক ভেনক। সেই দৃশ্যাংশ দেখুৱাই লৈছোঁ।